নলবাৰীত নতুনকৈ মুকলি হল কৃষ্ণকান্ত ডিজিটেল এণ্ড অফছেট প্ৰেছ। স্বাৱলম্বিতাৰ প্ৰয়াসেৰে প্ৰাক্তন ছাত্ৰ নেতা ৰুবুল বৰ্মনৰ প্ৰচেষ্টাত মুকলি নলবাৰীৰ কলেজ ৰোড সংযোগী পথৰ BSNLৰ সন্মুখত শুক্ৰবাৰে মুকলি কৰা হয় কৃষ্ণকান্ত ডিজিটেল এণ্ড অফছেট প্ৰেছ নামৰ এটি প্ৰতিষ্ঠানৰ। জীৱনৰ বেছিভাগ সময় সমাজ আৰু মানুহৰ হকে কাম কৰি নলবাৰীৰ সকলোৰে পৰিচিত হৈ পৰা প্ৰাক্তন ছাত্ৰ নেতা ৰুবুল বৰ্মনৰ প্ৰচেষ্টাত উক্ত প্ৰতিষ্ঠানখন মুকলি কৰা হয়। সদৌ অসম ছাত্ৰ সন্থাৰ এগৰাকী নিষ্ঠাবান কৰ্মী ৰুবুল বৰ্মনে নলবাৰী আঞ্চলিক ছাত্ৰ সন্থাৰ গুৰু দায়িত্ব বহন কৰি পৰৱৰ্তী সময়ত জিলা ছাত্ৰ সন্থাৰ বিষয়ববীয়াৰ হৈ বৈবাহিক জীৱনৰ বাবে আঁচু এৰিছিল। আঁচু এৰি থকা জীৱনৰ বেছিভাগ সময় কাগজ কলমৰ সৈতে সহবাস কৰা ৰুবুল বৰ্মনে সপোন ৰচিছিল এটি অফছেট প্ৰেছ খোলাৰ। অৱশেষত শুক্ৰবাৰে ৰুবুল বৰ্মনে নিজৰ সপোন নিথকত পৰিণত কৰি আনুষ্ঠানিকভাৱে মুকলি কৰিলে কৃষ্ণকান্ত ডিজিটেল এণ্ড অফছেট প্ৰেছ নামৰ প্ৰতিষ্ঠানখনৰ। শুক্ৰবাৰে মাংগলিক পৰ্বৰ পৰিসমাপ্তিত উক্ত প্ৰতিষ্ঠানখনৰ আঞ্চলিকভাৱে মুকলি কৰে নলবাৰীৰ গোপাল বজাৰস্থিত অসম গ্ৰামীণ বিকাশ বেংকৰ বিষয়া কৰ্মচাৰীয়ে। উক্ত অনুষ্ঠানত উপস্থিত থাকে আছুৰ উপসভাপতি ভৱজিৎ বেজবৰুৱা, নাট্যকাৰ ধ্ৰুৱজ্যোতি শৰ্মা, নলবাৰী জিলা ছাত্ৰ সন্থা আৰু আঞ্চলিক ছাত্ৰ সন্থাৰ বিষয়ববীয়াৰ লগতে একাংশ ৰাইজ। আচলতে আজি আমি আনন্দ অনুভৱ কৰিছোঁ আৰু একে সময়তে গৌৰৱ অনুভৱ কৰিছোঁ। আমাৰ একেবাৰে সতীৰ্থ ছাত্ৰ সন্থাই এগৰাকী সতীৰ্থ নলবাৰী জিলা ছাত্ৰ সন্থা, নলবাৰী আঞ্চলিক ছাত্ৰ সন্থা, নলবাৰী জিলা সমাজখনক খুব নিষ্ঠা আৰু সততাৰে কাম কৰি যোৱাৰ পিছত আজি এটা নতুনকৈ ইয়াত যি প্ৰতিষ্ঠান আৰম্ভ কৰিলে, এই যি প্ৰতিষ্ঠানটোৰ আমি আজি শুভাৰম্ভণি অনুষ্ঠানত আহিব পাই আমি নিজকে গৌৰৱ অনুভৱ কৰিছোঁ, আনন্দ অনুভৱ কৰিছোঁ। আমি আশা ৰাখিম যাতে এই কৃষ্ণকান্ত ডিজিটেল যিটো প্ৰেছ সন্মানীয় ৰুবুল কুমাৰ বৰ্মন ডাঙৰীয়াৰ যিটো প্ৰতিষ্ঠানটো আৰম্ভ কৰিলে, এই প্ৰতিষ্ঠানটোৱে নলবাৰী জিলাত সমাদান লাভ কৰিব, খুব ভালকৈ নিষ্ঠাৰে কামসমূহ কৰি যাব আৰু সামাজিকভাৱে দায়বদ্ধ ব্যক্তিসকলে সমাজৰ হৈ কামসমূহ কৰাৰ লগতে নিজৰ ব্যক্তিগত জীৱনটোৰ এটা প্ৰতিষ্ঠান কৰি যে আগুৱাই নিয়াই নিবনুৱাসকলক ইয়াত সংস্থাপন দিয়াৰ যি চিন্তা পৰিকল্পনা কৰিছে, সেই চিন্তাক আমি শলাগ লৈছোঁ। আৰু ছাত্ৰ সন্থা কৰি যোৱাৰ পিছত বিভিন্ন সময়ত বিভিন্নজনে সমালোচনা কৰি থাকে যে ছাত্ৰ সন্থা কৰা ল'ৰাসকলে ভৱিষ্যতৰ কাম এলোহোৱা হয়, কাম নকৰে, এনেকুৱা ধৰণৰ বদনামে হয়। কিন্তু আমি এই কথাটোৱে প্ৰমাণ কৰিলে ৰুবুল বৰ্মনে যে আমি সমাজখনৰ হয় আমি এটা সময়ত কাম কৰাৰ পিছত পৰৱৰ্তী সময়ত আমি নিজকে আৰ্থিকভাৱে স্বাৱলম্বী হোৱাৰ লগতে আন দহজনক যি স্বাৱলম্বী হোৱাৰ এটা বাট দেখুৱাই দিয়ে, সেইটো ৰুবুল বৰ্মনে দেখুৱাই দিলে। আৰু আমাৰ সম্পূৰ্ণ বিশ্বাস আছে, আমাৰ সম্পূৰ্ণ আশা আছে এই কৃষ্ণকান্ত ডিজিটেল এণ্ড অফছেট প্ৰেছটোৱে নলবাৰী ৰাইজক সহায় কৰিব নিশ্চয়। আৰু ৰুবুল বৰ্মন ডাঙৰীয়ালৈ আমি পুনৰ পৰা আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। বিগত সময়বোৰত নলবাৰী সমাজ জীৱনৰ লগত জড়িত হৈ বা ছাত্ৰ সংগঠনৰ লগতে হওক, বিভিন্ন অঞ্চলৰ সমাজৰ লগতে হওক, সেই জড়িত হৈ কাম কাজ কৰি আহি এইখিনি সময় পালোঁ। আৰু তাৰ অভিজ্ঞতাৰে যিখন সমাজত জড়িত হৈ আছোঁ, সদায় মানে কাগজ কলম এইবিলাকৰ লগত জড়িত যিসকল প্ৰকাৰ ব্যক্তি আছে, সেই ব্যক্তিসকলৰ লগত জড়িত হৈ এটাই অনুপ্ৰেৰণা পাওঁ যে ভৱিষ্যতে যি কাগজ কলমৰ লগত জড়িত হোৱা এটা কাম যদি কৰি থাকিব পাৰোঁ, মনটোৱে খুব সন্তুষ্টি লাভ কৰে। ঠিক তেনে মানে উদ্দেশ্য লৈ যি নলবাৰী চহৰৰ মজিয়াত আজি BSNL অফিচৰ কলেজ সংযোগী পথত যি কৃষ্ণকান্ত এণ্ড ডিজিটেল অফছেট প্ৰেছ নামৰ এটি অনুষ্ঠান আপোনালোকৰ সকলোৰে সহযোগত, ৰাইজৰ সহযোগত, মৰমত আশীৰ্বাদত জন্ম দিবলৈ প্ৰয়াস কৰিছিলোঁ আৰু আজি এই অনুষ্ঠানটো আনুষ্ঠানিকভাৱে উদ্বোধনী কৰিলোঁ। এই অনুষ্ঠানটো উদ্বোধন কৰিবলৈ আমাৰ মাজত উপস্থিত আছিল অসম গ্ৰামীণ বিকাশ বেংকৰ নলবাৰী আঞ্চলিক কাৰ্যালয়ৰ অনুমানীয় ছিনিয়ৰ মেনেজাৰ কিশোৰ কুমাৰ দাস ডাঙৰীয়া, অন্য এজন ছিনিয়ৰ মেনেজাৰ অশোক কৰ্মণ ডাঙৰীয়া আৰু মোক এই প্ৰধান PMGP এই আঁচনিৰ জিলা উদ্যোগৰ বাণিজ্য কেন্দ্ৰৰ পৰা মই এই আঁচনিৰ জৰিয়তে আমাৰ গোপাল বজাৰ শাখাই, গ্ৰামীণ বিকাশ বেংকৰ শাখাই মোক এই কামটো সহযোগিতা কৰিছে। এই হিচাপে মই পৰিচালিকা চন্দ্ৰী দাস বাইদেউকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই অনুষ্ঠানত উপস্থিত আছিল অসম ছাত্ৰ সভাপতি অভিজিৎ বেজবৰুৱা ডাঙৰীয়া, বিশিষ্ট নাট্যকাৰ
পরিচালক ভগজ্যোতি শর্মা ডাঙরিয়া, সাহিত্যকার সন্মানীয় বিষয়ীয় গোবিন্দ কলিতা ডাঙরিয়া, নতুন নলবাৰী জেলা ছাত্রসন্থাৰ সন্মানীয় সাধারণ সম্পাদক সমাজী মহন্ত ডাঙরিয়া, নলবাৰী আঞ্চলিক ছাত্রসন্থাৰ সাধারণ সভাপতি বিচাৰ বিক্রম চৌধুরী, সাধারণ সম্পাদক সুরেশ ডেকা, বিশিষ্ট শিক্ষাবিদ সাহিত্যিক মুকুল চন্দ্র ডেকাকে প্রমুখ করে সমাজ জীবনের জড়িত বিশিষ্ট ব্যক্তিসকল মানে সকলকে ধন্যবাদ জ্ঞাপন করছো। আর আপনার সহায় সহযোগিতা অনাগত দিনত এই অনুষ্ঠানটি ভবিষ্যৎ আপনার সহযোগিতা একটা আগবাড়ি যায় নলবাড়ি এক চিনাকি দিব পারি বলে আশা রাখছি। ভবেশ কুমার নাথর রিপোর্ট, DA365।